নমস্কাৰ বন্ধুসকল ৰেপিছমন জি কয় ইউটিউব চেনেল নম্বৰ সিমন্ত মই আপোনাক স্বাগতম জনাইছো লাষ্ট যেটো আমি ইংলিছৰ ক্লাছ কৰিছিলোঁ তাত নাউন কৰিছিলোঁ নাউনৰ ডেফিনেশ্যনটো দিছিলোঁ আজি আমি কৰিম নাউনৰ প্ৰকাৰ গতিকে বেছি দেৰি নকৰি আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ চ' আজি যিটো ক্লাছ ষ্টাৰ্ট কৰিবলৈ লৈছোঁ এই ক্লাছটোত নাউনৰ মেইনলি প্ৰকাৰকেইটা দিম আৰু লগতে এক্সাম্পলকেইটা দেখাম তো নাউনৰ আমাৰ প্ৰথম আমি জানিব লাগিব যে নাউনৰ প্ৰকাৰকেইটা আমি জানো যে নাউনৰ মুঠ প্ৰকাৰ হৈছে পাঁচটা ইয়াৰে প্ৰথমটো হৈছে প্ৰপাৰ নাউন দুই নম্বৰ হৈছে কমন নাউন তিনি নম্বৰ হৈছে কলেক্টিভ নাউন্স চাৰি নম্বৰ হৈছে মেটেৰিয়েল নাউন্স আৰু পাঁচ নম্বৰ হৈছে এবষ্ট্ৰেক্ট নাউন্স টোটেল আমাৰ নাউনৰ ভাগ পাঁচটা গতিকে আমি এইকেইটা যিকেইটা নাম আছে যেতিয়া আমি লেংগুৱেজ পঢ়োঁ সদায় এই লেংগুৱেজবিলাক অসমীয়ালৈ ট্ৰেঞ্চলেট কৰি যাতে নপঢ়ে যদিহে ইংলিছত ভাল মাৰ্কছ বা ভালকৈ যদি জ্ঞান হ'বলৈ ইচ্ছা আছে তেন্তেহ'লে যিবিলাক ইংলিছৰ নাম এইবিলাক অসমীয়াত কি হ'ব সেইটো চিন্তা নকৰিব যিবিলাক ইংলিছৰ নাম আছে সেই নামবিলাক যাতে ইংৰাজীতে মনত ৰাখে এতিয়া আমাৰ প্ৰপাৰ নাউন্স কমন নাউন্স কলেক্টিভ নাউন্স মেটেৰিয়েল নাউন্স এবষ্ট্ৰেক্ট নাউন্স টোটেল আমি পাঁচটা পালোঁ ফাৰ্ষ্ট প্ৰকাৰটোৰ নাম হৈছে প্ৰপাৰ নাউন্স ছেকেণ্ড হৈছে কমন নাউন্স থাৰ্ডটো হৈছে কলেক্টিভ নাউন্স ফৰ্থটো হৈছে মেটেৰিয়েল নাউন্স আৰু পাঁচ নম্বৰ হৈছে এবষ্ট্ৰেক্ট নাউন্স এতিয়া আমি নেক্সট ছেগমেণ্টলৈ যাওঁ তাত আমি প্ৰথমতে আমি চাওঁ প্ৰপাৰ নাউন্স আমাৰ কি কি বস্তু আছে চ' এতিয়া আমাৰ ফাৰ্ষ্ট যিটো টাইপ হৈছে সেইটো হৈছে আমাৰ প্ৰপাৰ নাউন এতিয়া প্ৰপাৰ নাউন বুলি ক'লে আমি কি বুজোঁ প্ৰপাৰ নাউন মানে হৈছে প্ৰপাৰ নাউন ইজ দ্য নেম অফ এ পাৰ্টিকুলাৰ পাৰ্চন ইট মে বি প্লেচ অৰ পাৰ্টিকুলাৰ থিং অৰ্থাৎ প্ৰপাৰ নাউন মানে আমি কি বুজোঁ প্ৰপাৰ নাউন মানে আমি যিকোনো নাম হ'ব পাৰে যিকোনো ব্যক্তিৰ নাম হ'ব পাৰে নেক্সট আছে আমাৰ যিকোনো প্লেচৰ নাম হ'ব পাৰে পাৰ্টিকুলাৰ প্লেচৰ নাম হ'ব পাৰে এণ্ড প্ৰপাৰ নাউন মানে হ'ব পাৰে যিকোনো বস্তুৰ নাম হ'ব পাৰে এতিয়া আমাৰ পাৰ্চন বুলি ক'লে আমি কি বুজোঁ যিকোনো ব্যক্তিৰ নাম হ'ব পাৰে যেনেকৈ ৰাম ৰহিম গীতা এইবিলাক হৈছে প্ৰপাৰ নাউন নেক্সট আহিলে প্লেচ মানে আমি কি বুজোঁ দিল্লী মুম্বাই গুৱাহাটী যোৰহাট যিকোনো নাম যদি জেগাৰ নাম হয় সেইটো হৈছে আমাৰ প্ৰপাৰ নাউন নেক্সট আহিলে থিং মানে হৈছে বস্তু আৰু বস্তু বুলি ক'লে আমি কি বুজোঁ যেনেকৈ পেন চোলা এইবিলাক বল পেন্স বেট কেলেণ্ডাৰ আজিকালি এনেকুৱা বিভিন্ন ধৰণৰ নামবিলাক হৈছে আমাৰ প্ৰপাৰ নাউন এতিয়া আমাৰ ছাপ'জ ৰাম লিভছ ইন দিল্লী ৰাম লিভছ ইন দিল্লী এতিয়া আমাৰ ইয়াত ৰামটো হৈছে নাউন তেনেকৈ দিল্লীটো হৈছে আমাৰ নাউন ঠিক তেনেদৰে আমি আৰু এক্সাম্পল লৈ ল'ব পাৰোঁ আই বুলি যদি কওঁ আই লিভ ইন দিল্লী তো ইয়াত আমাৰ এইটো হৈছে নাউন এনেকৈ আমি এক্সাম্পল দি চেক কৰি চাব পাৰোঁ যিকোনো লাইন যদি আমি লওঁ তাত আমি নাউনকেইটা আমি ইজিকৈ বাচিব পাৰোঁ এতিয়া আমাৰ নেক্সট টাইপটো আহিলে নেক্সট টাইপটো হৈছে আমাৰ কমন নাউন যিটো আমি কমনলি ব্যৱহাৰ কৰা হয় অৰ্থাৎ কোনোবা এটা শ্ৰেণী বা কোনোবা এটা একে টাইপক এতিয়া আমাৰ কমন নাউন বুলি ক'লে মেইন ডেফিনেশ্যনটো হৈছে কমন নাউন ইজ দ্য নেম গিভেন ইন কমন টু এভৰি পাৰ্চন অৰ থিং অফ দ্য চেম ক্লাছ অৰ কাইণ্ড অৰ্থাৎ কমন নাউন বুলি ক'লে আমি কি বুজোঁ কমন নাউন মানে হৈছে এনেকুৱা নাউন সেইবিলাক নাউন যিবিলাক নাউন আমি একেটা শ্ৰেণী বা একে প্ৰকাৰৰ গোটেই জাতিটোক বা গোটেই প্ৰকাৰটো গোটেই মানুহখিনিক বুজোৱা হয় বা গোটেই বস্তুখিনিক বুজোৱা হয় অৰ্থাৎ উদাহৰণস্বৰূপে আমি যদি ৰাম ৰহিম গীতা সীতা এইবিলাক হৈছে নাম আৰু এই যদি আমি ৰাম লওঁ লক্ষ্মণ লওঁ এনেকৈ যদি লওঁ যিবিলাক ল'ৰা অৰ্থাৎ মেল যিবিলাক নাম লওঁ সেইবিলাক ল'লে আমাৰ কি হয় সাধাৰণতে বয় বুলি আমি লিখিব পাৰোঁ গতিকে বয়টো হৈছে আমাৰ কমন নাউন ঠিক তেনেদৰে ছোৱালীবিলাকৰ নামটো এক্সট্ৰাকৈ আমি ক্লাছিফাইড কৰি পিনি লিখিব পাৰোঁ অৰ্থাৎ ক্লাছ কৰি পিনি লিখিব পাৰোঁ আৰু সেইটো হৈছে আমাৰ যিটো ছোৱালীৰ যিটো প্ৰকাৰ সেইটো হৈছে আমাৰ কমন নাউন অৰ্থাৎ গাৰ্লটো হৈছে আমাৰ কমন নাউন ঠিক তেনেদৰে জেগাবিলাকৰ নামবিলাক যদি আমি চেপাৰেট কৰি পিনি ডাঙৰ এখন চহৰৰ নাম লওঁ অৰ্থাৎ চিটি বুলি ক'ব পাৰোঁ বিভিন্ন নাম চিটি এটা বিভিন্ন ধৰণৰ নাম থাকে জেগা থাকে সেই গোটেইখিনি লগ লৈ পিনি চিটি হ'ব এতিয়া সেই গোটেইখিনি এটা শ্ৰেণীক বিভাজন কৰিছে যে সেই গোটেই ঠাইখিনি কোন জেগাটোত আছে আৰু সেইটো আমি চিটি বুলি ক'ব পাৰোঁ ঠিক সেইকাৰণে চিটিটো হৈছে আমাৰ কমন নাউন ঠিক তেনেদৰে কাউণ্ট্ৰি বুলি ক'ম আৰু দেশৰ যিটো শব্দ কাউণ্ট্ৰি বুলি ক'লে আমি এটা নিৰ্দিষ্ট ছেগমেণ্টক নিৰ্দিষ্ট শ্ৰেণীক চাৰ্টিন মানে যিটো দেশক প্ৰতিনিধিত্ব কৰিছে অৰ্থাৎ কাউণ্ট্ৰি বুলি ক'লে আপুনি বিভিন্ন দেশ মাৰি থাকিব পাৰে গতিকে এনেকুৱা যিবিলাক শব্দ সেইবিলাক হৈছে আমাৰ কমন নাউন এটা উদাহৰণ কেইটামান ল'লে আমি গম পাম যে একৰ্ডিং টু গাৰ্ল দ্য নিয়েৰেষ্ট চিটি ইজ ফাৰ
near city is very far. এতিয়া আমি এই লাইনটো যদি লওঁ ইয়াত আমাৰ গাৰ্লটো হৈছে আমাৰ কমন নাউন ঠিক তেনেধৰণে নিয়েৰেষ্টৰ পাছত যেটো সিটি বুলি আছে হেটো হৈছে আমাৰ কমন নাউন এটা নেক্সট যদি আউট লওঁ দা বয়জ আর গোইং টু দা নিয়েৰেষ্ট ভিলেজ এতিয়া ইয়াত আমাৰ বয়জটো হৈছে আমাৰ কমন নাউন নেক্সট আমাৰ নাউনৰ প্ৰকাৰটো হৈছে হেটো হৈছে আমাৰ কালেকটিভ নাউন এতিয়া আমি কালেকটিভ নাউন মানে কি ইয়াৰ ডেফিনিচনটো আমি জানিব লাগিব ইয়াৰ ডেফিনিচন হৈছে কালেকটিভ নাউন ইজ দ্য নেম অফ এ নাম্বাৰ অৰ কালেকশ্যন অফ পাৰ্চন অৰ থিংস টেকেন টুগেডাৰ এণ্ড স্পকেন এজ এ হোল অৰ্থাৎ কালেকটিভ নাউন বুলি ক'লে আমি সেইবিলাক নাম বুজিম যিবিলাক যিকোনো ব্যক্তি বা যিকোনো বস্তু একেলগে কৈ পিনি বুজোৱা হয় বস্তুৰ নামবিলাক একেলগে কৈ পিনি বুজোৱা হয় বা একেলগে কথা পাতোঁতে ব্যৱহাৰ কৰা হয় ফৰ এক্সাম্পল এটা মানে আমাৰ যেনিবা টীম আছে টীম বুলি ক'লে আমি কি বুজোঁ যিকোনো এটা খেলৰ টীম তাত কিছুমান ব্যক্তি লগ হৈ পিনি টীমটো গঠন কৰা হয় গতিকে এনেকুৱা যি ধৰণৰ নাম টীম কমিটি কমিটিখনত কেইজনমান মানুহ লগ লাগি পিনি কমিটি গঠন হয় আৰ্মি আৰ্মিত কিছুমান সৈন্য বাহিনী এক্সট্ৰাকৈ লগ লাগি গোটেই আমি আৰ্মি বুলি কওঁ বা জুৰি গেং ট্ৰুপ বাঞ্চ এনেকুৱা ধৰণৰ যিবিলাক শব্দ এইবিলাক হৈছে আমাৰ কালেকটিভ নাউন অৰ্থাৎ কালেকশ্যন কিছুমান মানুহৰ কালেকশ্যন কিছুমান মেম্বাৰৰ কালেকশ্যন এনেকুৱা ধৰণৰ যিবিলাক কালেকশ্যন বা কালেকশ্যন কৰি পিনি আমি যিবিলাক নাম লওঁ শব্দবিলাক সেইবিলাক হৈছে আমাৰ কালেকটিভ নাউন ফৰ এক্সাম্পল এ গেং অফ ৰবাৰ্ছ ইয়াত গেংটো নাউন ৰবাৰ্ছটো নাউন এ গেং অফ ৰবাৰ্ছ ব্ৰক ইন দ্য জুৱেলাৰ শ্বপ য়েষ্টাৰডে নাইট ঠিক তেনেদৰে এ বিগ বাঞ্চ অফ গেপছ ৱাজ শ্বেয়াৰ্ড এমং দ্য মংকিজ বিগ ইয়াত বাঞ্চটো আমাৰ কালেকটিভ নাউন গেপছটো আমাৰ নাউনত পৰিছে গতিকে এনেকুৱা ধৰণৰ আমাৰ যিবিলাক শব্দ সেইবিলাক হৈছে আমাৰ কালেকটিভ নাউন নাউন আমাৰ নেক্সট প্ৰকাৰটো হৈছে মেটেৰিয়েল নাউন আৰু মেটেৰিয়েল নাউন মানে কি হয় মেটেৰিয়েল নাউনছ প্ৰভাইড নেমছ অফ ছাবষ্টেঞ্চেছ অৰ্থাৎ ছাবষ্টেঞ্চৰ নামবিলাকক ৰিপ্ৰেজেণ্ট কৰে মেটেৰিয়েল নাউনে অৰ্থাৎ যদি আমি এক্সাম্পল লওঁ তেতিয়া আমাৰ হ'ব ব্ৰেড বিয়েৰ কফি ক্ৰীম ডাছ জিন গ্লাছ গোল্ড আইচ জেম অইল পেপাৰ চেন চফ ষ্টন টি ৱাৰ্ছ ৱাইন উড এইবিলাক যিমান আছে এইবিলাক হৈছে আমাৰ মেটেৰিয়েল নাউনৰ উদাহৰণ নেক্সট আমাৰ যিটো প্ৰকাৰ হৈছে এবষ্ট্ৰেক্ট নাউন্স আৰু এবষ্ট্ৰেক্ট নাউন মানে আমাৰ কি কি বুজোঁ ইয়াত আমি মেইনলি তিনিটা কথা বুজোঁ সেইকেইটা হৈছে এবষ্ট্ৰেক্ট নাউন্স ৰেফাৰ টু ইয়াত আমাৰ তিনিটা মেইন কথা আছে সেইটো হৈছে আইডিয়াজ কোৱালিটিজ অৰ ষ্টেটছ আইডিয়াজ কোৱালিটিজ অৰ ষ্টেটছ এই তিনিটাই মেইন ৰিপ্ৰেজেণ্ট কৰে এবষ্ট্ৰেক্ট নাউনে আৰু ইয়াত আমাৰ কি কি আহিব পাৰে উদাহৰণ যদি আমি লওঁ আইডিয়াজ মানে ইয়াৰ উপৰিও আইডিয়াজ মানে আমাৰ কি সেইটো আমাৰ চাই লওঁ আইডিয়াজ মানে হৈছে বিভিন্ন ধৰণৰ ধাৰণা আৰু দুই নম্বৰ হৈছে কোৱালিটিজ মানে ইয়াৰ কেনেকুৱা ধৰণৰ হয় আৰু ষ্টেটছ মানে কেনেকুৱা ষ্টেটত আছে মানে কি পৰ্যায়ত আছে মানে পৰ্যায়টো এতিয়া আমাৰ উদাহৰণ যদি লওঁ তাত চাওক কাৰেজ অৰ্থাৎ সাহস হেপিনেছ চাইল্ডহুড চাইল্ডহুড আমাৰ ষ্টেটত যাব হনেষ্টি এনজয়মেণ্ট এইবিলাক হৈছে আমাৰ এবষ্ট্ৰেক্ট নাউন্স ইয়াৰ উপৰিও নাউনৰ কেইটামান আমাৰ এডিশ্যনেল টপিক আছে এডিশ্যনেল প্ৰকাৰ আছে যিকেইটা মই নেক্সট ক্লাছত আপোনালোকক দিম তাৰে কেইটামান হৈছে যেনেকৈ কাউণ্টেবল নাউন আনকাউণ্টেবল নাউন তাৰ ভিতৰত কোনকেইটা ইয়াৰ মাজৰ কোনকেইটা পৰে সেইবিলাক ডিটেইলছ আমি ডিছকাছ কৰিম চ' আজিলৈ ইমানেই আজি এই ক্লাছটোত আমি গম পালোঁ যে নাউনৰ মেইন প্ৰকাৰ কোনকেইটা গতিকে কিবা যদি আপোনালোকৰ নুবুজা থাকে পুনৰ মোক কমেণ্ট বক্সত কমেণ্ট কৰিব আশা ৰাখিছোঁ আপোনালোকে আজি এই ছেশ্যনটো ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ এটা কৰি দিব ধন্যবাদ